শ্রী শ্রী দক্ষিণপাট সত্র আহোম স্বর্গদেউ জয়ধ্বজ সিংহর পৃষ্ঠপোষকতাত 1654 খ্রিস্টাব্দত প্রতিষ্ঠা হয়েছিল শ্রী শ্রী দক্ষিণপাট সত্র। 100 জন ভকত আর 20 জন পাইকর সহিতে 300 পুরা মাটি সেই সময় দান করেছিল আহোম স্বর্গদেউ জয়ধ্বজ সিংহই। আহোম যুগৰ তামারফলি ব্ৰিটিছৰ দিনৰ ফয়সলা ৰজাদিনীয়া বৰটোপ হেংদান সোণৰ লাখুটি বিভিন্ন সম্পদৰে ঠা খাই আছে দক্ষিণপাট সত্ৰ। আমি নিমাতীঘাটেৰে উজাইকৈ উপস্থিত হৈছিলোঁগৈ মাজুলীৰ অফলাঘাট ফেৰীঘাটত। ৰপেক্সতেই আমি ব্ৰহ্মপুত্ৰৰ পানী ফালি আগুৱাই গৈছিলোঁ মাজুলীলৈ। পৃথিৱীৰ বৃহত্তম নদীদ্বীপ মাজুলী সত্ৰীয়া সংস্কৃতিৰ অন্যতম প্ৰাণকেন্দ্ৰ। এই মাজুলীতেই আছে ৰাস বৈষ্ণৱ সংস্কৃতিৰ বহুতো আপুৰুগীয়া সম্পদ, য'ত চৰ্চা হয় নিতৌ বৈষ্ণৱ সংস্কৃতিৰ। আমি উপস্থিত হৈছিলোঁ দক্ষিণপাট সত্ৰৰ আৰু ভকত নৰেন্দ্ৰ তেখেতে আমাক দেখুৱাইছিল দক্ষিণপাট সত্ৰত সঞ্চিত হৈ থকা আহোম স্বৰ্গদেউৰ দিনৰে বহু সা সম্পদ, যিসমূহ এতিয়া বৰ্তমান ইউনেস্কোৰ তত্ত্বাৱধানত ৰাখিছে।